ছাত্রছাত্রীসকল, আজি তোমালোকৰ ওচৰলৈ আগবঢ়াই লৈছো আকৌ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। আৰু যিমে ভিডিঅ'টো ডিছকাছ কৰিম, ক্লাছ ছিক্স মেথছ টেক্সট বুকৰ যিটো লেচন নম্বৰ 3 আছে, লেচন নম্বৰ 3ৰ আমাৰ চেপ্টাৰটোৰ নাম হ'ল বেচিক জিঅ'মেট্ৰিকেল আইডিয়াছ, অৰ্থাৎ জিঅ'মেট্ৰিৰ মৌলিক ধাৰণা। এই চেপ্টাৰটি 2 নম্বৰ পাৰ্টটি। ইতিমধ্যে আমি এই চেপ্টাৰটো 1 নম্বৰ যিটো পাৰ্ট আছিল, সেই 1 নম্বৰ পাৰ্টতে আমি ভালেকেইটা মূল্যৱান টপিক ডিছকাছ কৰিছিলোঁ, যেনেকৈ পইণ্ট অৰ্থাৎ বিন্দু, তাৰপিছত ৰেখা অৰ্থাৎ লাইন, ৰেখাখণ্ড অৰ্থাৎ লাইন ছেগমেণ্ট, আৰু আমি ইয়াত ডিছকাছ কৰিছোঁ লগতে ৰে অৰ্থাৎ ৰশ্মি। আৰু আজি আমি ইয়াৰ যিটো এই 2 নম্বৰ পাৰ্ট আছে, এই 2 নম্বৰ পাৰ্টত আমি ইয়াৰ পিছৰ বাকী যিখিনি অকণমান জানিবলগীয়া কথা আছে সেইখিনি জানি ল'বলৈ চেষ্টা কৰিম। আৰু আজি আমি আৰম্ভ কৰিম আমাৰ ইয়াৰ পৰা 60 নম্বৰ পেজলৈ। আমি ইতিমধ্যে এইখিনি পঢ়িলোঁ আৰু আজি আমি নেক্সট যিটো আজি আমাৰ এইটো পাৰ্ট, এই পাৰ্টৰ আমি এইখিনিৰ পৰা আজি কিছু কথা জানিবলৈ চেষ্টা কৰোঁ। আহাচোন, এতিয়া আমাৰ এই যিটো পাৰ্ট আছে, এই পাৰ্টটোত আমি এইখিনি কথা জানিবলৈ চেষ্টা কৰিম যে চিম্পল ফিগাৰ, সৰল চিত্ৰ, ক্লোজ ফিগাৰ বন্ধ চিত্ৰ, অপেন ফিগাৰ খোলা চিত্ৰ, কাৰ্ভ মানে বক্ৰ, অপেন এণ্ড ক্লোজ, কাৰ্ভৰ দুটা হ'ব অপেন এণ্ড ক্লোজ। গতিকে এই বস্তুখিনি আমি যে থুলমূলকৈ জানিবলৈ চেষ্টা কৰিম, লগতে কেইটামান যি কিতাপত অংক আছে সেইকেইটা পাৰিলে কৰি চেষ্টা কৰিম। ইয়াত চিম্পল ফিগাৰ মানে কি হয়, সৰল চিত্ৰ। এইটো বুজিবলৈ মই দুটা চিত্ৰ আঁকি দিছোঁ। এটা এনেকুৱা যেনেকে আমাৰ এটা এনেকুৱা এটা চিত্ৰ আছে, হা আকৌ এটা চিত্ৰ আছে এনেকুৱা এনেকুৱা এনেকুৱা। এই দুটা চিত্ৰৰ মাজত ডিফাৰেঞ্চটো কি আছে, যে এইটো চিত্ৰত যিডাল আমাৰ ৰেখা আছিলে সেই ৰেখাডাল এটা প্ৰাৰম্ভিক বিন্দু আৰু এটা অন্তিম বিন্দু আছে, কিন্তু ই কটো মানে কটাকটি নাই কৰা, অভাৰলেপিং নাই কৰা। কিন্তু এই যি চিত্ৰ আছিলে এই চিত্ৰটোৰ মাজে মাজে অভাৰলেপিং হৈছে, ইয়াত অভাৰলেপিং হৈছে, ইয়াত অভাৰলেপিং হৈছে, অৰ্থাৎ মানে ইয়াডালৰ ওপৰত আনডাল গৈছে বা কটাকটি কৰিছে। এনেকুৱা ক্ষেত্ৰত মানে যিবিলাক চিত্ৰ অভাৰলেপিং নকৰে বা কটাকটি নকৰে, নকৰি কিনে এনেই ছিংগল ছিংগলকৈ থাকে, এনেকৈ থাকিব পাৰে, এনেকৈ থাকিব পাৰে, এনেকৈ থাকিব পাৰে, এইবোৰ চিত্ৰক আমি সৰল চিত্ৰ বুলি ক'ম। যিবিলাকে অভাৰলেপিং নকৰে, অৰ্থাৎ এটা এটা স্পষ্ট আৰম্ভিক বিন্দু আৰু এটা অন্তিম বিন্দু থাকে। কিন্তু যিবিলাক চিত্ৰ মাজতে কটাকটি কৰিব পাৰে, যেনেকৈ এইটো এটা চিত্ৰ হ'ব পাৰে, এইটো এটা চিত্ৰ হ'ব পাৰে, বা এনেকৈ আমি দিব পাৰোঁ এইটো, এইবোৰ চিত্ৰ, এইবোৰ চিত্ৰ আমি কিন্তু খোলা চিত্ৰ বুলি নকওঁ। এইবিলাক আমি জটিল বুলি ক'ব পাৰোঁ, কিন্তু কিতাপত তোমালোকে তেনেকৈ জটিল বুলি কমপ্লেক্স বুলি শব্দটো নাই দিয়া। মুঠৰ ওপৰত যিবিলাকক মানে অভাৰলেপিং নকৰে সেইবিলাকক আমি সৰল চিত্ৰ বুলিহে ক'ম। এইটো হৈছিল আমাৰ সৰল চিত্ৰ মানে কি বস্তু সেইখিনি কথা, একেবাৰে সহজ সহজ কেইটামান পইণ্ট। তাৰপিছত 2 নম্বৰ যিটো আমাৰ আছিলে, এইটো হৈছিলে ক্লোজ চিত্ৰ, ক্লোজ ফিগাৰ এণ্ড অপেন ফিগাৰ, অৰ্থাৎ বন্ধ চিত্ৰ আৰু খোলা চিত্ৰ। এতিয়া বন্ধ চিত্ৰ আৰু খোলা চিত্ৰ কি সেইটো আমি এবাৰ বুজিম। এতিয়া মই দুটা চিত্ৰ লৈছোঁ, ধৰা হ'ল এইটো এটা চিত্ৰ আৰু এইটো এটা চিত্ৰ। এই দুটা চিত্ৰৰ মাজত ডিফাৰেঞ্চটো কি, যে এই চিত্ৰটো এইটো ষ্টাৰ্টিং পইণ্ট আছিলে, এইটো ইণ্ডিং পইণ্ট আছিলে, এই চিত্ৰটো এইটো ষ্টাৰ্টিং পইণ্ট আছিলে আৰু ইণ্ডিং পইণ্টটো এইটোৱে, অৰ্থাৎ এনেকৈ গৈ মেলি আহি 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 ঘূৰো ইয়াতে লগ লাগিছে, ইয়াতে লগ লাগিছে। এইটো কিন্তু তেনেকুৱা নাই হোৱা, এইটো হয়তো ওচৰলৈ যাব পাৰে, এনেকৈও থাকিব পাৰে, কিন্তু এইটো ওচৰলৈ মানে এটা বিন্দুৱে দুইটা নাই হোৱা। এনেদৰে যিবিলাক চিত্ৰ কি হয়, যেনে এইটো চিত্ৰ হ'ব পাৰে, এইটো হ'ব পাৰে, এনেকুৱা এনেকুৱা যিকোনো চিত্ৰ হ'ব পাৰে, যিবিলাক চিত্ৰৰ ষ্টাৰ্টিং পইণ্ট আৰু এণ্ড পইণ্ট দুটা বেলেগ বেলেগ, সেই আৰু লগতে এইটো অভাৰলেপিং নহয়, মানে যিবিলাক সৰল চিত্ৰ ষ্টাৰ্টিং এণ্ডিং পইণ্ট একে মানে বেলেগ বেলেগ, তেনেকুৱাবিলাকক কোৱা হয় খোলা চিত্ৰ। খোলা চিত্ৰ, খোলা চিত্ৰ যিবিলাকৰ ষ্টাৰ্টিং আৰু এণ্ডিং পইণ্ট দুটা বেলেগ বেলেগ। কিন্তু যিবিলাক চিত্ৰৰ ষ্টাৰ্টিং পইণ্ট আৰু এণ্ডিং পইণ্টটো এটাই হয় সেইবিলাকক কিন্তু আমি ক্লোজ ফিগাৰ বা বন্ধ চিত্ৰ বুলি ক'ম। বেলেগ উদাহৰণ হ'ব পাৰে, এইটো এটা ক্লোজ ফিগাৰ হ'ব পাৰে, ইয়াত ইয়াৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ ইয়াতে খতম হৈছে, এনেকৈ গৈছিলে এনেকৈ গ'ল, এনেকৈ গ'ল, আকৌ গৈ কিনে এইটো ইয়াতে খতম হৈছে, অৰ্থাৎ এইটো ষ্টাৰ্টিং আৰু এণ্ডিং পইণ্ট এটাই হয়। সেইকাৰণে এনেকুৱা ধৰণৰ যিবিলাক চিত্ৰ, এই চিত্ৰবিলাক আমি ক্লোজ ফিগাৰ বা বন্ধ চিত্ৰ বুলি আমি ক'ম। আকৌ এবাৰ মই কথাটো কৈ দিছোঁ, অপেন ফিগাৰ বা খোলা চিত্ৰ মানে হ'ল যিবিলাকৰ এটা ষ্টাৰ্টিং পইণ্ট আৰু এটা এণ্ডিং পইণ্ট বেলেগ বেলেগ থাকে, আৰু কিন্তু যিবিলাকৰ ষ্টাৰ্টিং পইণ্ট আৰু এণ্ডিং পইণ্ট এটাই হয়, এনেকৈ অহা ছবি এটা ইয়াত আৰম্ভ হৈছিল আকৌ ইয়াতে খতম হ'ল, এনেকুৱা ধৰণৰ ছবিবিলাকক আমি বন্ধ চিত্ৰ বা ক্লোজ ফিগাৰ বুলি ক'ম ইংৰাজীত। এতিয়া নেক্সট আমাৰ যিটো আহিব, এইটো হ'ব কাৰ্ভ মানে বক্ৰ। এতিয়া কাৰ্ভ কি বস্তু জানিলে, তাৰপিছত অপেন আৰু ক্লোজ এই দুটা বস্তু বুজি। এতিয়া
আমার বিভিন্ন ধরনের আমি রেখা রশ্মি রেখাখণ্ড এইবিল কথা পা আছো, এডালডাল রেখাখণ্ড আমার আর এডাল এডাল রেখাখণ্ড, এই দুটার মাজত কিন্তু একটা ডিফারেন্স আছে। ডিফারেন্স তো কেনেকুৱা ধৰণৰ, এডাল মানে একটা নির্দিষ্ট দিকত সিধা সিধি গৈছে, কিন্তু এই কিন্তু দিকটো বেলেগ বেলেগ হব পাৰে, এনেকে গল আকৌ এনেকে আহিলে, আকৌ এনেকে গল, আকৌ এনেকে আহিলে, আকৌ এনেকে গল, এনেকুৱা ধৰণৰ ক্ষেত্ৰত এডালক স্ট্ৰেট লাইন বুলি কোৱা হয়, সৰল ৰেখা, কিন্তু এডালক কি বুলি কোৱা হব, বক্ৰ ৰেখা, এটা সৰল ৰেখা হয়, স্ট্ৰেট লাইন, সৰল ৰেখা। এইটো আমি ইয়াত মানে কি আলোচ্য বিষয় নহয়, আমাৰ আলোচ্য বিষয়টো হৈছে এইটো বক্ৰ ৰেখা, বক্ৰ ৰেখা যাক আমি কাৰ্ভ বুলি কৈছো, কাৰ্ভ। গতিকে এই যিবিলাকৰ মানে যিবিলাক ৰেখাখণ্ডৰ দিশৰ পৰিৱৰ্তন হৈ থাকে সেইবিলাকক আমি বক্ৰ ৰেখা বুলি ক'ব পাৰোঁ। এটা এই বক্ৰ ৰেখাটো আকৌ দুটা আছে, অপেন এণ্ড ক্লোজ। এতিয়া এই দুটা, এই দুটাই হ'ব অপেন এণ্ড ক্লোজ, এই দুটা বস্তুৱে বক্ৰ ৰেখাত খাতে। যে যিহেতুকে এই ছবিটোত যদি আমি চাওঁ, এই ৰেখাডাল আমাৰ চিধা চিধিটো নাই যোৱা, দিশ চেঞ্জ কৰিছে, কিন্তু দিশ চেঞ্জ কৰিলেও আৰু এই এইটো এটা চিত্ৰ, এইটো দিশ চেঞ্জ কৰিছে কৰিছে, কিন্তু দেখা গৈছে যে এইটো চিত্ৰ এটা ষ্টাৰ্টিং পইণ্ট আৰু এটা এণ্ডিং পইণ্ট বেলেগ বেলেগ, সেইকাৰণে এইটো কি হ'ব, খোলা হ'ব। খোলা হ'লে এইটো কাৰ্ভ যে হ'ব, যে কাৰ্ভ ফিগাৰ যিটো আছে, কাৰ্ভ ফিগাৰ, এইটো কাৰ্ভ ফিগাৰ ক'ত আহিব, এইটো আহিব অপেনত আহিব, অৰ্থাৎ খোলা বক্ৰ চিত্ৰ, অপেন, এইটো অপেন, এইটো আহিব অপেন। কিন্তু এইটো যেতিয়া আমি চাইছোঁ ইয়াত ষ্টাৰ্টিং পইণ্ট আৰু এণ্ডিং পইণ্ট এটা, ইয়াৰ পৰা এনেকৈ গৈছিলে, গৈ মেলি আকৌ আহি মেলি এইটো এনেকৈ ইয়াতে লগ লাগিলে, সেইকাৰণে এইটো কি হ'ব, এইটো এটা কাৰ্ভে হয়, কিন্তু এইটো কি কাৰ্ভ হয়, ক্লোজ অৰ্থাৎ বন্ধ হয়। এইখিনিয়ে আছিল মানে মেইন যিখিনি ৰেখাৰ কথা তোমালোকক দিয়া আছে, এইখিনি আমি জানিব লাগে, সেইখিনি তোমালোকক মই বোৰ্ডত দেখাই দিলোঁ। এতিয়া ইয়াৰ হয়তো কেইটামান অংক আছে, সেইখিনি আমি এবাৰ চাই লওঁ, এইখিনি ডিছকাছ কৰি লওঁ, তাৰপিছত তোমালোকে কথাখিনি আৰু ভালকৈ বুজি পাব বুলি মই আশা ৰাখিম। কি দিছে আমি এবাৰ চাই লৈছোঁ কিতাপত, তোমালোকে পেজ নাম্বাৰ 62 উলিয়াই লোৱা, তাত এটা কথা কৈছিলে যে এইটো কৈছে, ডু ইট ইউৰ চেল্ফ, যে ক্লাছিফাই দ্য ফলোয়িং ফিগাৰ্ছ, চিম্পল ফিগাৰ্ছ এণ্ড নট চিম্পল ফিগাৰ্ছ, মেনশ্যন হুইচ অফ ডেম আৰ ক্লোজ এণ্ড হুইচ আৰ অপেন। অৰ্থাৎ ইয়াত আমাৰ এ বি চি ডি কেইটামান দিয়া আছে, এৰ পৰা এইচলৈ দিয়া আছে, এ বি, ভালকৈ লিখি দিছোঁ, বি চি ডি ই এফ জি আৰু এইচ, এইখন আমাৰ যিটো হেৰি হিচাপত আছিলে মানে আমাৰ ছপা আখৰ ডাঙৰ হতখন আছিলে। এতিয়া ইয়াত প্ৰথমতে কি উলিয়াব লাগিব, চিম্পল কেইটা উলিয়াব, ইয়াত চিম্পল কোনকেইটা হ'ব, এইটো দেখা দেখি চিম্পল হ'ব, চিম্পল মানে মই এছেৰে বুজাম, চিম্পল হ'ব এইটো, ইয়াত এইটো চিম্পল হ'ব, ইয়াত থকা মাত্ৰ এই দুটাই চিম্পল, কাৰণ এইকাৰণে চিম্পল, কাৰণ ই কোনো ধৰণৰ অভাৰলেপিং নাই কৰা। কিন্তু বাকী যদি চাওঁ, এইটোতো অভাৰলেপিং হৈছে, এইটোতো অভাৰলেপিং হৈছে, এনেকৈ আহিছে, এনেকৈ আহিছে, আকৌ এনেকৈ গৈছে, তাৰপিছত এইটোতো অভাৰলেপিং হৈছে, এনেকৈ আহিছে, এনেকৈ গৈছে, এইটোত অভাৰলেপিং, এইটোত অভাৰলেপিং, এইটোত অভাৰলেপিং নাই হোৱা, এইটোত অভাৰলেপিং হৈছে, গতিকে ইয়াত কি হ'ব, এই দুটা হ'ব চিম্পল। কিন্তু আমাৰ বাকী ইয়াত আকৌ এটা বস্তু সুধিছিলে, কি সুধিছিলে, এইটো যে অপেন এণ্ড ক্লোজ, অপে আৰু যিহেতুকে একেটা চিংগল নহয়, একেটা কমপ্লেক্স হ'ব, বা নট চিম্পল লিখিব লাগিব, আমাক সুধিছিলে নহয় চিম্পল কোনকেইটা, চিম্পল কোনকেইটা নহয়, একেটা চিম্পল বাকীকেইটা নট চিম্পল বা কমপ্লেক্স। এতিয়া ইয়াত আকৌ এটা কথা সুধিছিলে, সেইটো সুধিছিলে যে ইয়াত অপেন আৰু ক্লোজ কোনকেইটা, ইয়াত দেখা দেখি গম পাই যে এইটো আমাৰ এইখিনি ক্লোজে হয়, গতিকে এইটো আহিব ক্লোজত, এইটো ক্লোজত আহিব, এইটো কিন্তু অপেনত আহিব, আমাৰ এইটো অপেনত আহিব, এইটো ক্লোজত আহিব, এইটো অপেনত আহিব, এইটো অপেনত আহিব, এইটো আমাৰ অপেনত আহিব। ইয়াত যি যি ও লিখিছে কেইটা অপেন, আৰু যিকেইটা চি চি লিখিছে সেইকেইটা ক্লোজ, লগতে যিকেইটা এছ এছ লিখিছে সেইকেইটা মানে চিম্পল, আৰু এইকেইটা চিম্পল নহয়, নট চিম্পল, কেৱল চিম্পল দুটাই আছে, এইটো চিম্পল আৰু এইটো চিম্পল, বাকীকেইটা গোটেইকেইটা কমপ্লেক্স হয়, আৰু এইকেইটা অপেন, এইটো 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 অপেন, এইটো অপেন, আৰু বাকীকেইটা ক্লোজ, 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 এইকেইটা ক্লোজ। এইখিনি আছিলে আমাৰ এইটো চেপ্টাৰ এইখিনি, তাৰপিছত ইয়াত আকৌ এক্টিভিটি আছে নেকি চাই লওঁ। আৰু কাৰ্ভৰ ইয়াত কৈছিলে এইখিনি কথা অকণমান, ডু ইট ইউৰচেল্ফত কৈছিলে কেইটামান, যে চাম, অঁ এইটো পেজ নাম্বাৰ 64 তোমালোকে চাই ল'বা, কৈছে যে চাম কাৰ্ভছ আৰ শ্বন বিল' separated the open and closed curves or from curves given, also color the interior parts of the closed curve, the interior parts ki bostu hetu janibo lagibo, tar pasot tumaloke baki hini hekiba। এতিয়া ইয়াত কথাটো হ'ল যে মই ইয়াত যিকেইটা ছবি আছে, এই ছবিকেইটাৰ ভিতৰত মই দুটা ছবি ইয়াত লৈছোঁ, প্ৰথম ছবিটো আৰু ছেকেণ্ড ছবিটো লৈছিলোঁ। ইয়াত এক নম্বৰ ছবিটো এনেকুৱা ধৰণে আছে,
W এটা দিয়া আছে আর দুই নম্বৰ যেটো ছবি আছে দুই নম্বৰ ছবিটো এনেকুৱা ধৰণে এটা ছবি এটা দিছে এনেকুৱা ধৰণে ছবি এটা দিছে এটা তোমালোকে সোৱা দেখা দেখি আমি গমেই পাইছো এটো হ'ব আমাৰ কি কার্ভ হ'ব এটো হ'ব আমাৰ ওপেন কার্ভ ওপেন কার্ভ হ'ব এটো OC বুলি তোমালোকে দিছো ওপেন কার্ভ আৰু এটো কি হ'ব ক্লোজ কার্ভ সিসি ক্লোজ কার্ভ বুলি তোমালোকে দিছো তোমালোকে বুজি পাবা ওপেন কার্ভ ক্লোজ কার্ভ এতিয়া ইয়াত আকৌ এটা বস্তু কৈছিলে নহয় যে ইণ্টেৰিয়ৰ খিনি কি কৰিব পাৰিছিলে কালার করে পড়েছে এটা এইটু কি বস্তু এই বস্তু তুমি পোয়া নাছিল তেনহলে বুঝি গা ধর এইটু এটা কি ছিল আমার ক্লোজ কার্ভ আছিল না এটা আমার ক্লোজ কার্ভ আছিল এই ক্লোজ কার্ভৰ ক্ষেত্ৰত কি হয় ইয়াত এটা ভিতৰ ভাগ আৰু এটা বাহিৰ ভাগ থাকে এখনি কি ভাগ এটা ভিতৰ ভাগ নহয় জানো আৰু ইয়াৰ বাকীখিনি কি হ'ব বাহিৰ ভাগ এইবিলাক গোটেইখিনি কি এইবিলাক এইবিলাক সব আমাৰ বাহিৰ ভাগ মানে কি হয় আমাৰ যিবিলাক ক্লোজ ফিগাৰ থাকে বন্ধ চিত্র থাকে বন্ধ চিত্রের ক্ষেত্রে দুটা পার্ট থাকে এটা পার্ট থাকে তো আমার ভিতর ভাগ আর এটা বাহির ভাগ এই যদি ভিতর ভাগ এই ভিতর ভাগটুকে আমার কি বলে মেনশন করেছে ইন্টেরিয়র পার্টস বলে মেনশন করেছে গতি মনত রাখবা ওপেন করে এটা এই ছবি এই ছবি মই এনেকে রাখিছো ইয়াত ভিতর বাহির কিবা আছে নাকি একো নাই গতি সরল চিত্র যেবিলাক আমার ওপেন খোলা মানে চিত্র থাকে এইবিলাকৰ ক্ষেত্রে কোনো ধরনের ভিতর ভাগ আর বাহির ভাগ নাথাকে কিন্তু যেবিলাক বন্ধ চিত্র এইবিলাক বাহির ভাগ আর ভিতর ভাগ দুটা বেলেগ বেলেগ বস্তু থাকে তেনেকুৱা ধরনের আমার যেখানে আমার ইয়াত বন্ধ চিত্র আছে না ভিতর খানি কালার করে দিছে আর যেখানে বন্ধ চিত্র নহয় এখানে কালার করব নাই দিয়া তোমালোকে এখানে কিতাবত চাই লবা মই কোন কেটা ক্লোজ আর কোন কেটা ওপেন এই কেটা মই নাম্বারিং কেটা ইয়াত করাই দিছো তারপর তোমালোকে এখানে নিজে উত্তরখানি পাই যাবা ইয়ার আমার যেটো যে প্রথমতে আমি ইয়াত হেৰিটো লিখিম ওপেন খানি লিখিম ওপেন কেটা কি কি হব ইয়াত এক নম্বরটা ওপেন আহিব তারপর ইয়াত তোমালোকর চারি নম্বরটা ওপেন আহিব তারপর ইয়াত তোমালোকর আর পাঁচ নম্বরটা ওপেন আহিব তারপর ছয় নম্বরটা ওপেন আহিব তারপর তোমালোকর আর ইয়াত মই চাই দিছো যদি আমার আই এক্স আছে অর্থাৎ মানে সরি এক্স আই আছে মানে এঘার নম্বর যেটো আছে এইটো কিন্তু আমার ওপেনে হব কিন্তু বারো নম্বরটা ক্লোজ হব ইয়াত বাকি যেকটা আছে ক্লোজ হব ইয়াত বাইরে বাকি যেকটা আছে সেইকটা ক্লোজ হব বাকি কেটা এইকটার বাহির এটা ইয়াত তোমালোকে এই যদি এঘর নম্বর আছে এঘর নম্বর চিত্রটো আঁকি দিলে বুঝি পাবা যে এইটো কিয় ক্লোজ হয় এই যদি এঘর নম্বর এঘর নম্বর চিত্রটো মাকি দিছো এইটো চিত্র এনেকে আছে প্রথমে এনেকে দিছে তাই এনেকে দিছে আকো এনেকে দিছে এনেকে আহিলে এনেকে আহিলে আকো এনেকে আহিলে আহি কিনে আকো এনেকে দি কিনে এনেকে দিছে দি এইটো গোল গোল আকো এনেকে আহিছে আহি মিলে আকো মা ইংরাজির জিটো দরে এনেকে দেখিছে ইয়াত দেখিবলে পাইছে ইয়াত স্পষ্ট এটা স্টার্টিং পয়েন্ট আর এটা এন্ডিং পয়েন্ট আছে হে এইটো ওপেনত আহিব ইয়াত খোলা আছে ইয়াত ভিতৰৰ বাহিৰ বুলি কোনো কথা নাই সেইকাৰণে এইটো আমি ওপেনত লিখিব পাৰোঁ এইখিনি আছিলে তোমালোকে এইখিনি বুজি পাবা তাৰপিছত আমাৰ বাকী ইয়াত যিটো নেক্সট পাৰ্ট আহিব সেই নেক্সট পাৰ্টত আমি ইয়াৰ যিটো বহুভুজ নামৰ আছে টপিক সেই বহুভুজ টপিকটো ডিছকাছ কৰিবলৈ অকণমান চেষ্টা কৰিম যদিহে ভিডিওটো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিওটো লাইক কৰি দিবলৈ নাপাহৰিব আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বি এলাৰ্টটো ছেভ